সমগ্র অসমতে মহামারী করোনার বাবে চরম সংকটত পৰিছে রাজ্যের সাংস্কৃতিক উদ্যোগ, স্তব্ধ হয়ে পড়ছে কলা কুশলীসকলের জীবন নির্বাহ, আর্থিক অনাটনত পৰিছে পরিয়ালসমূহ, অনিশ্চয়তাত ভোগা বহু শিল্পী এতিয়া নিজের জীবিকা সলনি করবলে বাধ্য হয়ে পড়ছে। পাচলি দোকান অথবা মাংস বিপণি আরম্ভ করে বহু শিল্পী যুঁজিছে ভয়ঙ্কর বাস্তব সহিতে। ক্রিং ক্রিং মোবাইল ফোন ইমান মরম কিয় লাগে, টমাটিত ভৰি ৰলে আদি বহুকেইটা জনপ্রিয় গীতে অভিনয় করা কালুগাঁও সমীপবর্তী চৰাইমৰীয়া গাঁও উদীয়মান অভিনেতা অনুৰাগ বিতুপনে আরম্ভ করেছে মাংসর ক্ষুদ্র ব্যবসায়। ঘরের পদূলিতে মাংস কটাত ব্যস্ত হয়ে পড়ছে এই অভিনেতা জন। যিমান পাৰিছোঁ চেষ্টা কৰিছোঁ, ঘৰতে ঘৰমুখতে অকণ ব্ৰইলাৰ দোকান এনেকৈ, যিহেতু সকলোৱে গম পাইছে কৰোণা মহামাৰীৰ কি অৱস্থা হৈছে, আগবাৰ এবছৰ এনেকৈ চলিলোঁ আৰু। আৰু অভিনয়ৰ ক্ষেত্ৰতো এটা বন্ধ হৈ আছে, দুই অকল চিৰিয়েল তেলবোৰ কিবা চলি আছে বাৰু, কিন্তু ইভাগে আমাৰ অৱস্থা বহুত বেয়া। যিমান পাৰিছোঁ চেষ্টা কৰিছোঁ কৰ্ম কৰি খাবলৈ, আগৰ পৰা কৰ্ম কৰিও খুৱায়, এতিয়া ব্ৰইলাৰ দোকান এনেকৈ খুলিছোঁ সৰুতে, জাষ্ট ঘৰত অলপ জাষ্ট কৰিছোঁ আৰু, পৰৱৰ্তী পৰ্যায়ত কি হয় দেখা যাব। আৰু অতি সোনকালে যাতে সকলো ভাল হওক তাকে ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ, অতি সোনকালে যাতে আমাৰ এই যিবোৰ প্ৰব্লেম হৈছে সকলো যাতে সোনকালে ভাল হৈ যাওক তাকে ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰি, আৰু সকলো সুস্বাস্থ্য থাকক তাকে ভাবি আছোঁ। আৰু চৰকাৰক এইটোৱে কওঁ যে অকণমান চাব, মানুহ আমাৰ নিচিনা দুখীয়া মানুহবোৰ চাব, যিহেতু আমাৰবোৰ ঘৰো কোনো চৰকাৰী চাকৰি নাই, বাগানে ডোখৰ অকল মাটি সেই এডৰা দুডৰা আছে আৰু বিশেষ নাই, একো সেইবোৰ ফেচিলিটি পোৱা নাই বাৰু, 2000 টকা কিবা কৃষকৰ পায় পাপা কৃষক সেইটো পোৱা নাই। তো সেইটোৱে চেষ্টা কৰি আছোঁ, কষ্ট কৰি আছোঁ, আৰু কষ্ট কৰি খাম বুলিয়ে পৃথিৱীলৈ আহিছোঁ, যিহেতু কষ্ট কৰি খাম। তো সেইটোৱে আৰু দেখাবলৈ যিহেতু দেখাইছে আপোনালোকে, আকাশ পাতল পাৰ্থক্য, আগৰ কাম আৰু এতিয়া কাম। এতিয়া কাম মানে এতিয়া অভিনয় কৰি আছোঁ, আৰু যিহেতু হোম বইজ বুলি এখন কৰি আছোঁ, এতিয়া আকৌ হোম বইজ আকৌ হেবাং বুলি এখন চলচ্চিত্ৰ, আৰু গানবোৰো মিউজিক ভিডিঅ' কৰি থকা যায় মাজে মাজে দেখি আছে ৰাইজে। তো যিমান পাৰিছোঁ চেষ্টা কৰিছোঁ, কষ্ট ফল সদায় মিঠা বুলি কষ্ট কৰি আছোঁ আৰু।